বিশিষ্ট অভিনেতা নিপন গোস্বামীৰ মৃত্যুত একাজলি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে সদ অসম ছাত্ৰ সন্থাৰ লক্ষীমপুৰ জিলা সমিতিয়ে। এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত হঠাৎ উপস্থিত হয় লক্ষীমপুৰ সমষ্টিৰ বিধায়ক মানৱ ডেকা আৰু অসম অলিম্পিক সন্থাৰ বিষয়ববীয়াৰ লগতে উপস্থিত থাকে সদ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক পুলক বৰা, কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য ধনমণি দত্ত আৰু লক্ষীমপুৰ জিলা ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকল। অসমীয়া চলচ্চিত্ৰ জগতৰ পিতামহস্বৰূপ তথা অসমৰ সাংস্কৃতিক জগতৰ যুৱতৰা আমাৰ সকলোৰে নমস্য চিৰপূজ্য আজি নিপন গোস্বামীদেৱে দীঘলীলা সম্পন্ন কৰিলে। দীৰ্ঘদিন তেখেত অসুখত ভুগি আছিল। আমি সদৌ অসম ছাত্ৰ সন্থা, সদৌ লক্ষীমপুৰ জিলা ছাত্ৰ সন্থাৰ পৰিয়ালবৰ্গে যি মৰ্মাহত, আচলতে তেখেতৰ মৃত্যু অসমৰ সাংস্কৃতিক জগতৰ বাবে অপূৰণীয় ক্ষতি হৈছে। কাৰণ বহু চলচ্চিত্ৰ তেখেতে অভিনয় কৰিছে আৰু এনেকুৱা লাগে তেখেতে যেতিয়া অভিনয় কৰি থাকে তেখেতে যেন ঘৰুৱা ভাষাত কথাখিনি কৈ আছে তেনেকুৱা ধৰণৰ অনুভৱ হয় আৰু ৰাইজৰ এটা বাৰ্তা প্ৰেৰণ কৰে। গতিকে আমি এই দিনটোত আমি তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ, আমি শোক প্ৰকাশ কৰিছোঁ ছাত্ৰ সন্থাৰ পৰিয়ালে আৰু চৰকাৰৰ প্ৰতি এটা আহ্বান, কেৱল মাত্ৰ আজি শ্ৰদ্ধাঞ্জলি তেওঁলোকে দি বা ৰাষ্ট্ৰীয় ৰাজ্যিক মৰ্যাদাৰে তেখেতৰ শিক্ষিত সম্পাদন কৰাৰ লগে লগে তেখেতৰ সৃষ্টিৰাজিসমূহ, তেখেতৰ আদৰ্শসমূহ বা তেখেতৰ যি কৰ্মৰাজি আছে সেই কৰ্মৰাজিসমূহ সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে। উঠি অহা নতুন প্ৰজন্মৰ যুৱক যুৱতীসকলে তেখেতক জানিব পৰাকৈ তেওঁলোকে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু তেখেতক এটা সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই এই পবিত্ৰ মুহূৰ্ত চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ। পুনৰবাৰ আমি উত্তৰ লক্ষীমপুৰ আঞ্চলিক ছাত্ৰ সন্থাই আজি তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আমি বন্তি প্ৰজ্বলন কৰিছোঁ। লক্ষীমপুৰৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকল আজি উপস্থিত আছে, গতিকে আমি পুনৰবাৰ তেখেতৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। লক্ষীমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।